কাইলৈ ফলাফল। আজি দূৰু দূৰু উৎকণ্ঠা, কোনেও নাজানে কাইলৈ কি হ'ব। অসমৰ 14 সংসদীয় আসনত কোন কোন বহিব, বিজেপিয়ে 11ৰ পৰা 12খন আসন হস্তগত কৰিম বুলি নিৰ্বাচনৰ সময়ৰ পৰাই দাবী কৰি আহিছে, এক্সিট পলেও তাৰেই ইংগিত দিছে। কিন্তু অসমত মোৰ ইণ্টাৰেষ্টটো হ'ল কি, যে যোৱাবাৰ বিজেপিয়ে 10খন ছিট দিছিলে, এইবাৰ 11খন কৰি পেলাই মিনিমাম 9খন মানে জিকিলে মেইনটেইন হ'ব। কিন্তু নিৰ্বাচনক লৈ কংগ্ৰেছেও দেখিছে জয়ৰ সপোন, এক্সিট পল নটচাট কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দাবী এইবাৰ বিৰোধী মিত্ৰজোঁটৰ আসন বাঢ়িব। যে 21চনৰ নিৰ্বাচনতকৈ আমাৰ ভোট নামনি উজনি পাহাৰ ভৈয়াম বৰাক চবতে বাঢ়িব আৰু ছিট আগতকৈ বহুত বাঢ়িব। মই ছিটৰ সংখ্যাটো জানো, কিন্তু আমাৰ বেছিভাগ প্ৰাৰ্থী অত্যন্ত আশাবাদী আৰু উৎসাহিত হৈ আছে। 14 সমষ্টিৰ ভিতৰত আটাইতকৈ প্ৰতিদ্বন্দ্বিতা যিকেইটা সমষ্টিত তুমুল হৈ পৰিব তাৰ ভিতৰত যোৰহাট, ধুবুৰী, নগাঁও, কৰিমগঞ্জ আৰু কোকৰাঝাৰ প্ৰধান। বিশেষকৈ যোৰহাটত গৌৰৱ গগৈ আৰু তপন গগৈৰ মাজত কোনে মাৰিব শেষ হাঁহি তাকে জানিবলৈ সকলো ব্যগ্ৰ। ভূপেন বৰাৰ দাবী যোৰহাটত তপন গগৈ হাৰিব। যোৰহাটবাসীয়ে নিৰ্বাচন খেলিছে, প্ৰাৰ্থীজন কংগ্ৰেছৰ আছিলে, সেইকাৰণে এই নিৰ্বাচনটো যোৰহাটবাসীৰ নিৰ্বাচন আৰু যোৰহাটবাসীয়ে কেতিয়াও পৰাজয় স্বীকাৰ নকৰে। পিছে জয়ক লৈ অগাধ আত্মবিশ্বাসী শাসকীয় দলৰ প্ৰতিগৰাকী প্ৰাৰ্থী। কোকৰাঝাৰত 2.5 পৰা 3 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী তুলিলে UPPLৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে। মই খুব আশাবাদী, দি হিচাপে বহুত ওপৰলৈ আছো আৰু আমাৰ মই জিকাটো একেবাৰে নিশ্চিত, 2.5 লাখৰ পৰা 3 লাখ যিখিনি আমি নিৰ্বাচন সময় কৰি আছিলোঁ। আনহাতে ফলাফল ঘোষণালৈ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত 4 জুনত 4 বজাত 4 লাখ ব্যৱধানত জয়ী হ'ম বুলি আত্মবিশ্বাসেৰে ঘোষণা কৰিলে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই। 400+ আসন যিটো আমাৰ লক্ষ্য আছিল, অব কি বাৰ 400+, সেই 400+ লক্ষ্যত আমি নিশ্চিতভাৱে উপনীত হ'ব পাৰিম। ইফালে যি সময়ত 10ৰ পৰা 13খন আসন বিজেপিয়ে পোৱাৰ ইংগিত এক্সিট পলে তুলি ধৰিছে, সেই সময়ত অসমত বিৰোধী ঐক্যই 7খন আসন পাব বুলি দাবী তুলিলে সাংসদ অজিত কুমাৰ ভূঞাই। এক্সিট পল আমি একেবাৰে নাকচ কৰিছোঁ, এই এক্সিট পল চৰকাৰী এক্সিট পল, চৰকাৰৰ পৃষ্ঠপোষকতাত হোৱা এক্সিট পল। কাইলৈ দিনটোত এওঁলোকে যিটো ষড়যন্ত্ৰ ৰচনা কৰিছে কৰিছেই, এইবোৰ ইয়াত যদি সংখ্যাগরিষ্ঠতা পায় এবার মেসিভ রিগিং হব লাগিব। মঙ্গলদৈৰ পৰা নবজ্যোতি মহন্তৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।